ছাব্বিশ ফেব্রুয়ারীত চৰাইদেউ জিলা বন্ধ ঘোষণা। সংবাদমেল যোগে চৰাইদেউ জিলা বন্ধ ঘোষণা কৰিছে বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ সমিতিয়ে। চৰাইদেউক জিলা ঘোষণা কৰা আঠটা বৰ্ষ উকলি যোৱাৰ পিছতো আজি পৰ্যন্ত জিলাখনৰ সীমা নিৰ্ধাৰণকে ধৰি বৰ্তমানেও চৰাইদেউ মৈদাম ক্ষেত্ৰ আজি কুপতি চৰাইদেউ জিলাত অন্তৰ্ভুক্ত নোহোৱাৰ প্ৰতিবেদন। ছাব্বিছ ফেব্ৰুৱাৰীত বাৰ ঘণ্টীয়া চৰাইদেউ জিলা বন্ধ ঘোষণা, বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতিৰ। মঙলবাৰে আটাচুৰ চৰাইদেউ জিলা সমিতিৰ কাৰ্যালয়ত চৰাইদেউৰ বিভিন্ন দল সংগঠনৰ উপস্থিতিত আয়োজিত সংবাদমেলত এই ঘোষণা চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতিৰ। চৰকাৰে চৰাইদেউবাসীৰ দাবী পূৰণ নকৰিলে পুনৰ বাৰ আৰু তেৰ মাৰ্চত আঠচল্লিছ ঘণ্টীয়া চৰাইদেউ জিলা বন্ধৰো হুংকাৰ দাবী সমিতিৰ। আচলতে বহু দাবী দাবা কৰা হ'ল, বহু স্মাৰক পত্ৰ দিয়া হ'ল, কিন্তু এই বিজেপি চৰকাৰে এই যিটো মূল আমাৰ দাবী চৰাইদেউ জিলাৰ ভিতৰত চৰাইদেউ মৈদাম ক্ষেত্ৰ অন্তৰ্ভুক্ত কৰিব লাগে এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ এটা ব্যৱস্থা আজিলৈকে গ্ৰহণ নকৰিলে, আৰু সেই গতিকে আমি সকলোৱে মিলি এটা কঠোৰ আচলতে সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ যে আগন্তুক ছাব্বিছ যি ফেব্ৰুৱাৰী, এই ফেব্ৰুৱাৰীৰ দিনটো আমি চৰাইদেউ সম্পূৰ্ণৰূপে বাৰ ঘণ্টা বন্ধৰ এটা কাৰ্যসূচী ল'বলৈ আজি বাধ্য হৈছোঁ। আৰু এই বাধ্য আচলতে কৰিছে কোনে? এই বাধ্য কৰিছে অসম চৰকাৰে, এই বাধ্য কৰিছে দিছপুৰত বহি থকা মুখ্যমন্ত্ৰী নেতৃত্বাধীন এইখন চৰকাৰ। গতিকে আমাৰ যি দাবী দাবা আছিল, এই দাবী দাবা সম্পূৰ্ণ শান্তিপূৰ্ণভাৱে বা সম্পূৰ্ণৰূপে গণতান্ত্ৰিকভাৱে আমি প্ৰতিষ্ঠা কৰি গৈ আছোঁ, কিন্তু কোনো ধৰণৰ কাণহাৰ এই চৰকাৰখনে দিয়া নহয়। সেই গতিকে আমি এটা কথাই আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰী মহোদয়, যে অতি শীঘ্ৰে চৰাইদেউ যি আত্মা, চৰাইদেউ যি হৃদয়, এই মৈদাম ক্ষেত্ৰ যি নামেৰে আচলতে চৰাইদেউ জিলা গঠন হৈছে, এই মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাৰ ভিতৰত অন্তৰ্ভুক্ত কৰিব লাগে। অন্যথা আমি পুনৰ বাৰ আৰু তেৰ তাৰিখে চৰাইদেউ জিলা আঠচল্লিছ ঘণ্টা বন্ধ দিবলৈ বাধ্য হ'ম। আৰু আজি এইটো ঘোষণা কৰিছোঁ যে যদি ছাব্বিছ তাৰিখৰ ভিতৰত এই যদি মীমাংসা নহয়, তেতিয়াহ'লে বাৰ আৰু তেৰ যি মাৰ্চ, এই মাৰ্চত চৰাইদেউ জিলা আঠচল্লিছ ঘণ্টা বন্ধ বুলি আজি আমি ঘোষণা কৰিবলৈ কিন্তু বাধ্য। কিন্তু তথাপিও যদি তেওঁলোকে মানি নলয়, তেতিয়াহ'লে মাৰ্চৰ শেষলৈ আমি পুনৰ কিন্তু এশ ঘণ্টীয়া চৰাইদেউ জিলা বন্ধ দিবলৈ আমি বাধ্য। এই কথা কিন্তু আমি পুনৰবাৰ কৈছোঁ। গতিকে আমিও বিচাৰিছোঁ যে এই যি মীমাংসা শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ, এই মীমাংসা শান্তিপূৰ্ণ হওক, গণতান্ত্ৰিক প্ৰক্ৰিয়াই হওক, আলোচনাৰ মীমাংসাৰে হওক, কিন্তু এই ক্ষেত্ৰত কিন্তু আমাৰ স্মাৰক পত্ৰক কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। গতিকে আশা ৰাখিছোঁ আমাৰ দাবীৰ প্ৰতি চৰকাৰে গুৰুত্ব দিয়ক আৰু অতি শীঘ্ৰে এই দাবীৰ এই মীমাংসা সোনকালে সমাধান হওক। ধন্যবাদ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।